হাই গাইজ, মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি আপোনালোকক মই লৈ যাব ওলাইছোঁ অসম বিধানসভা, মানে আসাম লেজিছলেটিভ এছেম্বলি। আহকচোন চাওঁ তাৰে ভিতৰত আমাৰ অসমৰ MLA মন্ত্ৰীসকলে কেনেকৈনো কাম কৰে। এয়া আমি গেট পাইছোঁ আৰু গেটৰ ভিতৰত মানে পাছ দিব লাগে। ইয়াত অলপ চিকিউৰিটি চেকিংবিলাক হয় বাৰু, আমি কাৰণ কি আমি সোমাবলৈ পাছ আছিলে আমাৰ লগত, সেইটো কাৰণে আমি সোমালোঁ। আৰু বহুত ধুনীয়া হয় গোটেই এনভাইৰনমেণ্টটো, আপোনালোকে চাগে নিশ্চয় দেখিছে, বা যদি দেখা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে দেখিবলৈ পাইছে। ভিতৰখিনি বহুত ধুনীয়া, বহুত বেছি ষ্টেণ্ডাৰ্ড হয় আৰু সেইটো ক'বই নালাগে। আমাৰ সকলো অসমৰ মিনিষ্টাৰ MLAখিনি যিহেতু ইয়াতেই কাম কৰে, ইয়াতেই থাকে, তো যিটো চিকিউৰিটি হওক বা ইয়াৰে ষ্টেণ্ডাৰ্ডটো নিশ্চয় ভালেই হ'ব আৰু, সেইটো কাৰণে ভাল লাগিছে বহুত আহি। আৰু এতিয়া আমি সোমাইছোঁ, এইটো অফিচ হৈছে, এইবিলাক হৈছে বিধানসভাৰে বেলেগ বেলেগ বিল্ডিং, বেলেগ বেলেগ অফিচ। আৰু মই আপোনালোকক দেখুৱাম নতুনকৈ যলৈকে মানে শ্বিফ্ট হ'ব আমাৰ অসমৰ বিধানসভাৰ মেইন অফিচটো, সেইখিনিও মই দেখুৱাম আপোনালোকক। এতিয়া আমি গাড়ী পাৰ্কিং কৰিছোঁ, এয়া দেখিব পাইছে নহয় আসাম লেজিছলেটিভ এছেম্বলি। এইটো পুৰণা অফিচটো হয় বাৰু, কিন্তু এতিয়া মই নতুন অফিচতো আপোনালোকক লৈ যাম। নতুনকৈ কনষ্ট্ৰাকশ্যন হৈ আছে, আমি এয়া বহিছোঁ কেবিনৰ ভিতৰত ছাৰৰ। আৰু ইয়াত বিভিন্ন ধৰণৰ কথা আমি পাতিলোঁ, আৰু ইয়াত আমাক ছাৰে লৈ গৈ আছে বেলেগ বেলেগ অফিচ, বেলেগ বেলেগ অফিচবিলাক দেখুৱাবলৈ। এইটো হৈছে BJP-ৰ বিধায়িনী দলৰ মেইন অফিচটো, আৰু ইয়াতেই বহি কেনে তেওঁলোকে মিটিং কৰে এছেম্বলি হোৱাৰ আগত। এয়া দেখুৱাইছোঁ নহয়, একচুৱেলি এইটো BJP-ৰ নহয়, এইটো হৈছে কংগ্ৰেছৰ হয়। আৰু যি চেয়াৰখন, যে ডাঙৰ এখন চেয়াৰ দেখিছে, সেইখন চেয়াৰতেই আমাৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে মানে বহিছিলে, তেখেতৰ স্মৃতিত সেই চেয়াৰখন সেনেকেই থৈ দিছে, কোনো নবহে তাতে এতিয়া। আৰু এয়া UBPL-ৰ এইটো অফিচ হয়, ইয়াতে তেওঁলোকে বহি কেনে মিটিং কৰে যেতিয়া তেওঁলোকে যিকোনো দলীয় সিদ্ধান্ত ল'বলগীয়া হয়। এতিয়া যিবিলাক মই আপোনালোকক কেবিন এনেকৈ ৰুমবিলাক দেখুৱাই গৈ আছোঁ, এইবিলাক বেলেগ বেলেগ বিভিন্ন মন্ত্ৰী মিনিষ্টাৰবোৰৰ ৰুম হয় য'ত তেওঁলোকে বহে। আৰু এইটো যে দেখিছে আপোনালোকে, এইটো বহুত পুৰণি হাতীৰ দাঁত এটা হয়, যিটো আমাৰ ইয়াতে ছেক্ৰেটেৰিয়েটৰ ভিতৰতে ৰাখি থৈছে। সেইটোৰ ওচৰতো গৈ আমি ফটো চটো অকণমান উঠিলোঁ। আৰু ইয়াত একচুৱেলি এটা লিমিটেড এক্সেছ হয়, যাকে তাকে সোমাব নিদিয়ে এইখিনিত। এয়া যে দেখি আছে কনষ্ট্ৰাকশ্যন ছাইট, এইটো নতুন যিটো বিল্ডিং, মই আপোনালোকক ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে কৈছিলোঁ ইয়ালৈকে শ্বিফ্ট হ'ব আৰু কেইদিনমান পিছত। সেইখিনি ইয়াতে লিমিটেড এক্সেছ, যাকে তাকে সোমাব নিদিয়ে, কিন্তু আমি সোমাইছোঁ বাৰু ছাৰৰ সহায়ত। আমাক দেখুৱালে কেনেকৈ হ'ব নতুন বিল্ডিং, ক'ত হ'ব, কোন ক'ত কি ৰুম হ'ব, সেয়াও দেখুৱালে। এতিয়া আমি অকণমান আগুৱাই লৈ যাওঁ বলক আপোনালোকক। আৰু এতিয়া মই আপোনালোকক লৈ যাব ওলাইছোঁ যিটো বিধানসভাৰ নতুন বিল্ডিং হয় তালৈকে লৈ যাব ওলাইছোঁ, যিটো আজি কেইমাহমান আগতে আমাৰ ভাৰতৰ উপ ৰাষ্ট্ৰপতি ভাইচ প্ৰেচিডেণ্টে ইনগ্ৰেট কৰি থৈ গৈছে। ইয়াত মই কিছুমান প্ৰট'কলৰ কাৰণে ভিতৰৰ ভিডিঅ'বোৰ আপোনালোকৰ লগত বাৰু শ্বেয়াৰ কৰিব নোৱাৰিম, যদিও মোৰ মন আছে শ্বেয়াৰ কৰিব। আমি ভিতৰত গৈছোঁ কিন্তু ভিতৰত ভিডিঅ' কৰা এলাউ নাছিলে, অবভিয়াছলি বহুত বেছি চিকিউৰিটিটো হ'বই দিয়কচোন। এইটো ইমানটো ধেমালি কথা নহয়, এছেম্বলি হয় এটা লেজিছলেটিভ এছেম্বলি, তো সেইকাৰণে বাৰু নোৱাৰি ইমানো ভিডিঅ' কৰি থাকিব। কিন্তু বাহিৰখিনি চাওকচোন বাৰু, ইমান বেছি ধুনীয়া হয়। আপোনালোকে ডিছপুৰেৰে যদি অহা যোৱা কৰিছে দেখিছেই চাগে নিশ্চয়। আৰু ডাঙৰকৈ এটা মহাত্মা গান্ধীৰ ফটো, মানে মূৰ্তিও আছে, মূৰ্তিটোৰ লগত আমি বহুত ফটো চটো উঠিলোঁ। তাৰপিছত আমি ভিতৰলৈকে সোমাই গ'লোঁ। ভিতৰত সোমোৱাৰ পিছৰ পৰা মই আৰু আপোনালোকৰ লগত ভিডিঅ' শ্বেয়াৰ নকৰোঁ গাইজ, বেয়া নাপাব। এতিয়া আহিছোঁ আকৌ সেই পুৰণা অফিচটোলৈকে। এয়া এইবিলাক ডাঙৰ, মানে কি ক'ম আৰু, যে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ছাৰৰো যিটো অফিচ, যিটো কেবিন, সেইটোৱে হৈছে এইটো। যিহেতু আজি তেখেত নাই, আৰু হিমন্ত বিশ্ব শৰ্মা বুলিয়েই নহয়, আজি কোনো মিনিষ্টাৰ কোনো মন্ত্ৰী ইয়াত নাই। এয়া হৈছে ভিতৰৰখিনিৰ ৰুমটোৰ, অকণমান জাষ্ট দেখুৱালোঁ গাইজ যিমানখিনি পাৰিছোঁ। আৰু এইবিলাকেই হৈছে BJP-ৰ যিমান আমাৰ মেম্বাৰ্ছ আছে সকলোৰে মিটিং কৰা এইবিলাক ৰুম। আজি ইমান ভালকৈ এইকাৰণে দেখুৱাব পাৰিছোঁ, কাৰণ কিয় এতিয়া নাই, কোনো ইয়াত নাই বাৰু মিনিষ্টাৰবোৰ, যিহেতু ইলেকশ্যন আহি আছে, বেলেগ বেলেগ কেম্পিঙৰ কাৰণে গৈছে বেলেগ বেলেগ জেগাত, তো সেইটো কাৰণে। চ' এইখিনিয়ে আছিলে, আশা কৰোঁ ভিডিঅ'টো ভাল পালে। বাই।